হেল্ল' ইমান, ৱেলকাম টু মাই সেউজী চেনেল। আপোনালোক নিশ্চয় ভালে কুশলে আছে নহয়নে? ভালেৰে থাকক, তাকে ভগৱানৰ ওচৰত প্ৰাৰ্থনা জনাইছোঁ। আৰু আজি মোৰ ভিডিঅ'ত কিনো দেখুৱাম আপোনালোকক, আপোনালোকলৈ এটা লৈ আনিছোঁ সৰু ভিডিঅ' এটা ৰেচিপি বুলি নহয় আৰু, আমি মানে ঘৰত আৰু এনেই খাবৰ কাৰণে ঘৰত যিকেইটা থকা বস্তু আছিলে সেইকেইটাৰে মানে বনাইছিলোঁ, তাকে বোলো আপোনালোকৰ লগতো অকণমান শ্বেয়াৰ কৰোঁ সেইবুলি ভাবিলোঁ। আৰু আমাৰ ঘৰলৈ আলহী আহিছিল, মোৰ মানে মা দেউতাৰ ঘৰৰ ভাই বোৱাৰীসকল, তেওঁলোককো অকণমান আপোনালোকক দেখুৱাম। আৰু এতিয়া মই ইয়াৰ ভিডিঅ'টি আৰম্ভ কৰিবলৈ লৈছোঁ। চাউল লৈছোঁ এয়া, আৰু এই মটৰ গুচাই লৈছোঁ, আৰু অলপমান এইবোৰ মাংসও লৈছোঁ। মাংস মানে এটা বেলেগকৈ বনাম। আৰু এতিয়া এই গাজৰ কাটি লৈছোঁ, এইপিনে এইবোৰ হেৰি কৰি লৈছোঁ, ঠিক ঠাক কৰি লৈছোঁ আৰু। এইবিলাক পিঁয়াজ, কিচমিচ, বাদাম এনেকৈ কৰি লৈ মটৰ অলপমান লৈ এইবিলাক মানে পোলাও এটাকে বনাম বুলি ভাবিছোঁ, তাকে বোলো দেখুৱাওঁ আপোনালোকক। পোলাও অলপমান খাওঁ লাগিছিলে, সেইকাৰণে ঘৰত যিকেইটা বস্তু আছে সেয়াই বোলো বনাম। লগতে ইয়াত তেজপাত দিম, তেজপাত পোলাওটো দিম, মাংসটো দিম, তেনেকৈ বনাওঁ। মই এতিয়া দুফালে বনাই থাকিম, মাছো বনাম, মাছ চৰি নহয় মাছ, মাংস আৰু পোলাওটো কেনেকৈ বনাই থাকিম দেখুৱাই যাম আপোনালোকক, চাই যাব। এয়া আকৌ মাংসৰ কাৰণে পিঁয়াজ, আদা, ৰচুন এইবিলাক শিকি লৈছোঁ। আৰু এয়া আপোনালোকে চাই যাওকচোন, তেল দি পিনে এয়া আদা নহৰু পিঁয়াজ এইবিলাক দি গৈছোঁ, তেনেকৈনো বনাওঁ, চাই যাওক। আৰু এফালে পোলাও বনাবলৈও মানে যা যোগাৰ কৰি আছোঁ, সেইফালেও দেখুৱাম। আৰু এয়া মই মানে হেৰিতহে আছোঁ, মোৰ ঘৰত নহয়, এয়া মোৰ ছোৱালীৰ ৰুমত আছোঁ, ৰুমতহে এয়া ৰন্ধন প্ৰকৰণ কৰি থকা হৈছে। ইফালে কুকাৰটো পাতি দিছোঁ পোলাও বনাবৰ কাৰণে, আৰু ইফালে এয়া মাংসও দিছোঁ, মানে দুই চাইডে কৰি গৈছোঁ আৰু, কৈছোঁ আপোনালোকক। ইফালে পোলাও বনাবলৈও পাতি থৈছোঁ কুকাৰ, এফালে কেৰাহী পাতি থৈছোঁ মাংস বনাবলৈ, সেয়াকে অকণ অকণকৈ দেখুৱাই গৈছোঁ, আপোনালোকে চাই যাওকচোন কেনেকুৱা পায়, পাছত কমেণ্টত জনাব ভাল পালে নে বেয়া পালে নে। আৰু ইয়াৰ মাজতে কৈ থওঁ, যিসকলে মোৰ ভিডিঅ'বোৰ চাই থাকে তেওঁলোকলৈ অশেষ ধন্যবাদ, আৰু যিসকলে নতুনকৈ চাবলৈ আহিছে তেওঁলোকো মোক যেনেকৈ লাইক, কমেণ্ট, ছাবস্ক্ৰাইব কৰি যায়, তাকে আপোনালোকক জনালোঁ। আৰু এতিয়া চাই যাওক মই কেনেকৈনো বনাওঁ। এইফালে এয়া পিঁয়াজ দিছোঁ, এইটো মানে পোলাও বনাবৰ কাৰণে। কেতিয়াবা ঘৰত থাকিলে খাবলৈ মন যায় নহয়নে, সেইকাৰণেই ভাবিলোঁ বনাওঁচোন বোলো। এইফালে মাংসত এইবোৰ আলু দিছোঁ আৰু, দুইফালে কৰি থাকিলে অকণমান অসুবিধা হয় আৰু, সেইকাৰণে অলপ অলপকৈ দেখুৱাই গৈছোঁ আৰু, একেবাৰে মানে ধুনীয়াকৈ দেখুৱাই যাব পৰা নাই। এইফালে ইয়াত ধনিয়া পাউডাৰ দিয়া হৈছে, লাহে লাহে কৰি আছোঁ, জিৰা পাউডাৰ দিয়া হৈছে এইফালে, এইফালেও আকৌ এয়া বনাই আছোঁ নহয়, তেজপাত দিছোঁ পোলাও বনাবৰ কাৰণে। আপোনালোকে কেনেকৈ বনায় আৰু মই কেনেকৈ বনাওঁ তাকেই দেখুৱাইছোঁ। মই পিছে একেবাৰে চিম্পুলকৈ বনাইছোঁ, কিচমিচ, কাজু এইবিলাক দিয়া হৈছে। এইফালেও মাংসত আদা নহৰু দিছোঁ দেই, এনেকৈ আজি বনাই আৰু ভাত সাঁজটো খাব লাগিব। লগতে ভাগিন ছোৱালীও আছে তাতে, মোৰ ভণ্টিৰ ছোৱালী,
এই ফেলে আকয়া বনাই থাকুতে ধনুক দেখাই দিছো তাইও কিন্তু খেলি আছে এখানে মটর দিয়া হৈছে তাই অকলে অকলে এনে কই খেলি থাকে আৰু কোনো কইব সলজনি এই পিনে চাউল দি দিয়া হৈছে ওলাটো খাই মই অৱশ্যে ভালে পাওঁ কিন্তু এইবোৰ যত্ন কৰি বনাবলৈ বৰ অসুবিধা পাওঁ সেইকাৰণে খোৱা নহয় আৰু এতিয়া এইটো মই এইবোৰ ৰেচিপি বুলি নহয় এনেই ঘৰত খাবৰ কাৰণে বনাইছোঁ সেয়াকহে দেখুৱাই গৈছোঁ এতিয়া মাংসত অলপ পানী দি দিয়া হৈছে সৰুকৈ পানী নিদিওঁ এই অলপমান দিছোঁ আৰু অলপ অলপ জোলটো হেৰি হ'বৰ কাৰণে এইফালে পোলাওটো পানী দিয়া হৈছে এতিয়া পানী চানি দিছোঁ যেতিয়া অকণমান আৰু তত হ'ব আৰু দুফালে পাতি থোৱা আছেতো আপোনালোকেতো আমাতকৈ ভালকৈয়ে খায় মই এতিয়া এনেকৈ বনাই খালোঁ আৰু এইফালে এতিয়া আমাৰ ঘৰত আমাৰ ঘৰলৈ আলহী আহিলে আলহী চাহৰ পৰ্ব হৈ আছে আলহী মানে মোৰ মানে ভাই বোৱাৰী মোৰ দেউতাহঁতৰ তাই ককাই ভাই বোৱাৰী মোৰ নিজৰো মানে ভাই বোৱাৰীও আছে আটাইকেইজনী লগ লাগি এয়া বায়েকৰ ঘৰত ফুৰিবলৈ আহিলে তাকে বোলো আটাইকেইজনী লগ লাগি অহা দেখি ভাবিলোঁ আপোনালোককো দেখুৱাচোন এনেকৈ লগ লাগি আহিলে বোৱাৰীবোৰ ভালো লাগে নহয়নে হেৰি পিনে আৰু সিহঁতে আটাইকেইজনী লগ লাগি আহিছে যেতিয়া ভাত এসাঁজ সিহঁতক খোৱালোঁ আৰু মাংস দি এনেকৈ আৰু ভাত এসাঁজ খোৱালোঁ এইপিনে এইগৰাকী আকৌ মোৰ বিয়নী হয় মোৰ ল'ৰাই অনা এইগৰাকী আৰু এইপিনে এয়া সকলোখিনি মোৰ ভাই বোৱাৰী আমাৰ দেউতা মানে বংশৰ আঠজন ককাই ভাই আঠজন ককাই ভাইৰ ভিতৰতে বোৱাৰী আৰু মানে কি কেইগৰাকীমান থাকিহে আহিলে তিনি চাৰিগৰাকীমান তেওঁলোক অলপ অসুবিধা হ'ল থাকি আহিলে আৰু যিকেইগৰাকী আহিলে তাকে দেখুৱালোঁ এইপিনে নীলা কাপোৰ পিন্ধাগৰাকী মোৰ পিয়নী হয় মোৰ ল'ৰাই ছোৱালী আনিছে তেখেতৰে আৰু আজিলৈ ইমানতে সামৰণি মাৰিলোঁ বাই